নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰাই উখল মাখল ডিব্ৰুগড়ৰ ডিব্ৰু নৈ পাৰৰ নাজিৰাটিং তামুলি পৰ্যটনস্থলী লোকাৰণ্য হৈ পৰিছে। নাজিৰাটিং পৰ্যটনস্থলী ভিন্ন প্ৰান্তৰ পৰা বহু লোক বনভোজ খাবলৈ অহাৰ লগতে উপভোগ কৰিছে প্ৰকৃতিৰ মনোৰম পৰিৱেশ। পৰ্যটক তথা প্ৰকৃতি প্ৰেমিক আকৰ্ষিত কৰিবলৈ পৰ্যটনস্থলীৰ ডিব্ৰু নৈ দুয়োপাৰ সজাই তোলা হৈছে। আনহাতে তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা নাজিৰাটিং পৰ্যটন উৎসৱ অনুষ্ঠানৰ উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু স্থানীয় বিধায়ক সুৰেণ ফুকনৰ লগতে ডুমডুমাৰ বিধায়ক ৰূপেশ গোৱালাই। এই নাজিৰাটিং তামুলিঘাট পৰ্যটকস্থলীখন যাতে গোটেই ভাৰতবৰ্ষৰ মানুহ চিনি পাওক, গোটেই ভাৰতবৰ্ষৰ পৰ্যটক ইয়ালৈ আহক, তেনেধৰণৰ কাম ইতিমধ্যে কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰি আছো। প্ৰধানমন্ত্ৰী খনি কল্যাণ আঁচনিৰ 65 লাখ টকাৰে ডিব্ৰু নৈৰ ওপৰত অসমৰ ভিতৰতে খুব সুন্দৰ এখন ওলমা দলং, নৈ দুয়োপাৰে পকীপথ, অতিথি গৃহ, এখন শিশু উদ্যান, অনাময় গৃহ আদি উদ্বোধনেৰে পৰ্যটনস্থলীত এইবাৰ সংযোজন ঘটিছে। পৰ্যটন উৎসৱত বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক অনুষ্ঠানৰ সমাহাৰ ঘটিছে। আমি এই ক্ষুদ্ৰ এই অঞ্চলটিক আৰু খুব সুন্দৰভাৱে নিৰ্মাণ কৰিবলৈ আচলতে মই নিজে উদ্যোগ লৈছিলোঁ 2016 বৰ্ষৰ পৰাই, আৰু 2020 বৰ্ষৰ পৰাই আমি ইয়াত পৰ্যটন উৎসৱ পাতি আহিছোঁ, আৰু প্ৰতিটো বছৰে লক্ষাধিক লোক ইয়াত ইয়াক সমাগম হয় আৰু সকলোৱে ভাল পাইছে আচলতে। ইপিনে জামগুৰিহাটৰ অসম মেঘালয় সীমান্তৱৰ্তী চিজুচাৰ বৰদিক্ৰাই নদীৰ পাৰত বনভোজস্থলে ভিৰ কৰিছে। নৱবৰ্ষৰ দিনটোৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বনভোজ দলসমূহ আহি চিজুচাৰ বৰদিক্ৰাই নদীৰ পাৰত আনন্দ উল্লাসৰ মাজেৰে এসাঁজ তৃপ্তিৰে খাই লৈ আদৰিছে নতুন বছৰ 2024ক। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ চিজুচাৰ মনোমোহা দৃশ্য আৰু বৰদিক্ৰাই নদীৰ ওপৰত স্থাপিত অসমৰ দ্বিতীয় সৰ্ববৃহৎ জলসিঞ্চন প্ৰকল্পস্থলী পৰিদৰ্শনৰ উদ্দেশ্যে প্ৰতি বছৰে এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ বনভোজ দলসমূহৰ ভিৰ লগা পৰিলক্ষিত হয়। চিজুচা বনভোজস্থলীৰ সুৰক্ষাৰ লগতে পৰিষ্কাৰ কৰি ৰাখিবৰ বাবে চিচু ইক' ডেভেলপমেণ্ট ছচাইটি নামৰ বেচৰকাৰী সংস্থাটোৰ লগতে ইটাখোলা আৰক্ষী চকীৰ তৰফৰ পৰাও বিশেষ পদক্ষেপ লোৱাৰ বাবে বনভোজপ্ৰেমী ৰাইজে ভূয়সী প্ৰশংসা কৰিছে। নাজিৰাটিঙৰ পৰা ৰীণা কাকতি গগৈ আৰু চিচুচাৰ পৰা ধনেশ্বৰ কলিতা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰাই উখল মাখল ডিব্ৰুগড়ৰ ডিব্ৰু নৈ পাৰৰ নাজিৰাটিং তামুলি পৰ্যটনস্থলী লোকাৰণ্য হৈ পৰিছে। নাজিৰাটিং পৰ্যটনস্থলী ভিন্ন প্ৰান্তৰ পৰা বহু লোক বনভোজ খাবলৈ অহাৰ লগতে উপভোগ কৰিছে প্ৰকৃতিৰ মনোৰম পৰিৱেশ। পৰ্যটক তথা প্ৰকৃতি প্ৰেমিক আকৰ্ষিত কৰিবলৈ পৰ্যটনস্থলীৰ ডিব্ৰু নৈ দুয়োপাৰ সজাই তোলা হৈছে। আনহাতে তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা নাজিৰাটিং পৰ্যটন উৎসৱ অনুষ্ঠানৰ উদ্বোধন কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু স্থানীয় বিধায়ক সুৰেণ ফুকনৰ লগতে ডুমডুমাৰ বিধায়ক ৰূপেশ গোৱালাই। এই নাজিৰাটিং তামুলিঘাট পৰ্যটকস্থলীখন যাতে গোটেই ভাৰতবৰ্ষৰ মানুহ চিনি পাওক, গোটেই ভাৰতবৰ্ষৰ পৰ্যটক ইয়ালৈ আহক, তেনেধৰণৰ কাম ইতিমধ্যে কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰি আছো। প্ৰধানমন্ত্ৰী খনি কল্যাণ আঁচনিৰ 65 লাখ টকাৰে ডিব্ৰু নৈ ওপৰত অসমৰ ভিতৰতে খুব সুন্দৰ এখন ওলমা দলং, নৈ দুয়োপাৰে পকীপথ, অতিথি গৃহ, এখন শিশু উদ্যান, অনাময় গৃহ আদি উদ্বোধনেৰে পৰ্যটনস্থলীত এইবাৰ সংযোজন ঘটিছে। পৰ্যটন উৎসৱত বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক অনুষ্ঠানৰ সমাহাৰ ঘটিছে। আমি এই ক্ষুদ্ৰ এই অঞ্চলটিক আৰু খুব সুন্দৰভাৱে নিৰ্মাণ কৰিবলৈ আচলতে মই নিজে উদ্যোগ লৈছিলোঁ 2016 বৰ্ষৰ পৰাই, আৰু 2020 বৰ্ষৰ পৰাই আমি ইয়াত পৰ্যটন উৎসৱ পাতি আহিছোঁ, আৰু প্ৰতিটো বছৰে লক্ষাধিক লোক ইয়াত ইয়াক সমাগম হয় আৰু সকলোৱে ভাল পাইছে আচলতে। ইপিনে জামগুৰিহাটৰ অসম মেঘালয় সীমান্তৱৰ্তী চিজুচাৰ বৰদিক্ৰাই নদীৰ পাৰত বনভোজস্থলে ভিৰ কৰিছে। নৱবৰ্ষৰ দিনটোৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বনভোজ দলসমূহ আহি
সিজুসার বর্ডিগ্রাই নদীর পারত আনন্দ উল্লাসের মাজেরে এসাজ তৃপ্তিরে খাইলৈ আদরিছে নতুন বছর 2024ক। প্রাকৃতিক সৌন্দর্যে ভরপুর সিজুসর মনোমোহা দৃশ্য আর বর্ডিগ্রাই নদীর উপর স্থাপিত দ্বিতীয় সর্ববৃহৎ জলসিঞ্চন প্রকল্পস্থলী পরিদর্শনের উদ্দেশ্যে প্রতি বছরে এনেদরে রাজ্যের বিভিন্ন প্রান্তর হাজার হাজার বনভোজ দলসমূহর ভিড়লগা পরিলক্ষিত হয়। সিজুসা বনভোজস্থলীর সুরক্ষার পরিষ্কার করে রাখবর শিশু ইকো ডেভেলপমেন্ট সোসাইটি নামৰ বেসরকারি সংস্থাটোর ইটাখোলা আরক্ষী চকীর তরফের পরও বিশেষ পদক্ষেপ লওয়ার বনভোজপ্রেমী রাইজে ভূয়সী প্রশংসা করেছে। নাজিরা টিঙৰ পৰা ৰীণা কাকতি গগৈ আর সিজুসার পৰা ধনেশ্বর কলিতা রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।